বৰ্তমান কি খবৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আৰু এইফালে মাস্ক, হেডফোন, চাইকেল, আগতে মোৰ ব্লগত দেখাইছিলোঁ আপোনালোকক, আৰু এইটো খুৰা ল'ৰাটো কি লৈ যাব সেইখন। এইকেইদিন চাইকেলিং কৰি আছোঁ, আপোনালোকক ব্লগহে দিয়া নাই। আজি বোলো বনাওঁ, এফালে যাম চাইকেলিং কৰোঁ। আবেলি 4:30 বাজিছে, গতিকে বলক ভিডিঅ'টো চাওঁ, আপোনালোককো জেগাটোকো দেখাম। এতিয়াই নকওঁ ক'লৈ যাওঁ, গতিকে গৈ থাকোঁ বলক। চ' আমি অলপ দূৰ আহি পালোহি, 8 কিলোমিটাৰমান হ'ব আহিলোঁ বাইপাছেদি। আৰু বেলিটো অকণমান নামিছে, আৰু বেলি নামিলে ভাল লাগিব চলাই। আৰু এইফালে গুৱাহাটী যোৱা ট্ৰেইনৰ ৰাস্তাটো ষ্টেচনহে আহিছে, আৰু বেছি টাইম নকৰোঁ, আগুৱাই গৈ থাকিব লগা। বেলিটো বহিছে, এতিয়াহে ভাল লাগিব চলাই। ৰ'দ দিছে যে বহুত গৰম লাগিছে, দুখনমান ফটো উঠি লওঁ। চ' আমি আহি পালোহি, দেখিছে টোল গেট পাই গ'লোহি, ৰহা টোল গেট। আৰু আপোনালোকে মাচুল দি যায় যে সেইটো টোল গেট। আৰু এটা কথা আজি ভাবিছোঁ, আৰু এজন মানুহ ধৰি লওক কাৰ্বি আংলঙৰ পৰা আহিছে, মানুহজনে 3টা টোল গেটত টোল দিব লাগে। কাৰ্বি আংলঙৰ সকলে জানিব, হেৰিত দিয়ক, এখন ডবকাত এটা দিয়ক, এটা ৰহা আৰু এটা হৈছে সোণাপুৰ। 3টা টোল গেটত কাৰ্বি আংলঙৰ সকলে দিব লাগে। আমি গ'লে বাৰু 2টাতে দিওঁ, আপাৰ আছামবিলাকৰ বাৰু ইমান হেৰি নাই। আপাৰ আছামৰ লোকসকলৰ এতিয়ালৈকে আপাৰ আছামৰ টোল গেট বনাহে আছে, গতিকে বহুত মাচুল উঠাই আছে। আৰু উঠাবও লাগিব দিয়কচোন, ৰাস্তা চাস্তা যিমান ভাল কৰিছে উঠাবতো বাঞ্চন। টোল গেটৰ পৰা আহি পালোহি, আৰু অকণমান ৰখিছোঁ, ডেইলি নাইকিয়াই হ'লহি। আৰু অকণমান দেখালোঁ আপোনালোকক কেনেকুৱা হৈছে জানো, আপোনালোকে ক'ব। আৰু সদায় ফিট হ'ব লাগে, ককট চকট হৈছোঁ অলপ, কিন্তু 2 কেজি এটা কমিল, সেইটো কাৰণে বহুত হেপ্পী। 2 কেজি এটা কমিছে মাত্ৰ, আৰু অলপ কমাব লাগিব। আৰু এলেহুৱা হৈছোঁ বহুত, সেইটো কাৰণে চাইকেলৰ পৰা অলপ ফিট হৈছোঁ। আপোনালোকেও হ'ব, দৌৰিব, খোজকাঢ়িব। মই নদৌৰোৱেই, অলপ মাজে মাজেহে দৌৰোঁ, বেছি নদৌৰোৱেই, ঘৰত সেইকাৰণে খুব কালি পাৰে। মই নদৌৰি পেলাই আপোনালোকক চাজেষ্ট কৰিছোঁ, বৰ বেয়া কথা হৈছে। গতিকে সদায় ফিট ৰাখিব, ঘৰৰ কাম বন কৰিব, দৌৰিব, খোজকাঢ়িব আৰু চাইকেল চলাব, এনেকৈ ফিট হ'ব, তেতিয়াহে আমাৰ ফিট ইণ্ডিয়া যিটো শ্লোগান সেইটো ছাকচেছ হ'ব। গতিকে সদায় ফিট হৈ থাকিব, আৰু যিহেতু এতিয়া পেণ্ডামিকৰ সময় সকলো এক্টিভ হৈ থাকিব, তেতিয়া সংক্ৰমণ হোৱাটো বাধা হ'ব আৰু আপোনালোকক এফেক্ট নকৰিব, গতিকে সদায় ফিট হৈ থাকিব। কালি চাইকেল চলাই আহি পেলাই ভিডিঅ' নকৰিলোঁ, আৰু ৰাতিয়ে হ'ল, কিনো কৰিম, আজি পাছৰ দিনা। আৰু আজি ধুনীয়া ৰেচিপি এটা দিম আপোনালোকক, ছাগলী মাংসৰ ৰেচিপি এটা, সেইটো চাব। আৰু এতিয়া বলক, আমাৰ আম পূৰা পকি আছে, এটা দুটা পোক ধৰিছে, আম খাওঁ বলক, পাৰা দেখাই আছোঁ, এডাল দাঁ বাৰী ৰেডি, আৰু আম পাৰোঁ বলক, একদম পকি, একদম ৰঙা হৈ আছে, হালধীয়া হৈ আছে, দেখাই আছোঁ ৰখক, এইকেইটা দেখিছে কিমান পকি আছে, একদম হালধীয়া হৈ আছে। আনিছা আতহা, চ' মাংসখিনি বনাবলৈ প্ৰথমতে লাগিব আমাক মাংস, আধা কিলো হ'ব মাংস, আধা কিলো আনিছে ন, আধা কিলো মাংস লৈছোঁ। আৰু ইয়াত পিঁয়াজ লাগিব, পিঁয়াজ অকণ সৰহকৈ দিছোঁ, ডাঙৰ চাইজৰ পিঁয়াজ 3টা ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, গ্ৰেভিটো তেতিয়া ধুনীয়া আহে পিঁয়াজ বেছিকৈ দিলে। আৰু এইফালে অলপমান মছলা আছে, গতিকে বলক এতিয়া বনোৱা আৰম্ভ কৰোঁ। আৰু কেইটামান তেজপাতো লৈছোঁ, তেজপাতকেইটা ধোৱা নাই, ধুবহে লাগিব।
সো এতিয়া কেৰাহী এখন পাতি লওঁ ডাইনিঙৰ ওপৰতে আৰু আজি খানি পুটুকি বনাব বোলে বায়ে আৰু এতিয়া মাংসখিনি কেৰাহীটো দি লৈছে আৰু এতিয়া গোটেই পিঁয়াজখিনি দি দিম ইয়াত আৰু ইয়াৰ লগতে অকণমান দিছোঁ আদা নহৰু পেষ্ট এয়া হৈছে নহৰু পেষ্ট আৰু এয়া আদা পেষ্ট আৰু তেজপাতকেইটাও দি দিব ইয়াতে আৰু লং ইলাচি আৰু ডালচেনিও দি দিছে আৰু সোৱাদ অনুসৰি নিমখ আৰু দিছে ইয়াত অলপমান জিৰা গুড়া অকণমান জালুকৰ গুড়া আৰু দিব এতিয়া হালধি গুড়া 2 চামুচ দিছে আৰু ইয়াত দিছে ধনিয়া পাউডাৰ আৰু অকণমান দিব ৰেড চিলি পাউডাৰ জ্বলা যদি বেছিকৈ খাই বেছিকৈ দিব পাৰে আৰু ইয়াত এটা কেঁচা মিঠাতেল দি পেলাই হাতেদি ধুনীয়াকৈ এইখিনি সানি পুটুকি লৈছে দেখিছে এনেকৈ এদিন বনাই চাব ধুনীয়া গোন্ধ ওলায় গোন্ধটো কিন্তু আল্টিমেট হয় আৰু খাবলৈ খুবেই টেষ্টি হয় এনেকৈ এদিন বনাই খাই চাবচোন ছাগলী মাংস বেছি ভাল লাগে এনেকৈ বনাই খালে আৰু এতিয়া গেছৰ ওপৰত উঠাই দিলোঁ আৰু পানী চানী এতিয়াই নিদিব গেছটো মিডিয়াম ফ্লেমত থৈ দিব আৰু এয়া প্ৰায় 10-15 মিনিটমান সময়ৰ পিছত দেখিছে পানী অকণো দিয়া নাই মাংসৰ পৰাই পানী ওলাইছে আৰু এইখিনি অকণমান লৰাই পেলাই আকৌ 15-20 মিনিটমানৰ কাৰণে থৈ দিম গেছটো এতিয়া ল' কৰি দিছোঁ আৰু এনেকৈ সিজি থাকিব দিব লাহে লাহে আৰু এয়া দেখিছে পূৰা তেল এৰি আহিছে তেলটো ওলাই আহিছে এনেকৈ তেলটো নিগৰাৰ পিছতহে পানী দিব এনেকৈ ভুনি থাকিব যিমানে ভুনিব সোৱাদটো সিমানেই লাগিব পটককৈ যদি আপুনি পানীটো দি দিয়ে খাই টেষ্টি নাপাব আৰু এতিয়া অকণমান পানী দি দিওঁ ইয়াত 1.5 কাপ পানী দিছোঁ চাহ খোৱা কাপটো দি 1 কাপ দিলেই বায়ে ৰেকৰ্ড কৰিব থাকি গ'ল আৰু এইফালে মই 1/2 কাপ পানী দি দিছোঁ আৰু মাংসখিনি সিজিলেই উতল দুটামান আহিলেই হৈ যাব গতিকে এয়া চাওক সুন্দৰ মাংস খাবলৈ খুবেই টেষ্টি হৈছিলে এনেকৈ এদিন বনাই খাব আৰু কেনেকুৱা হয় ক'বলৈ কিন্তু একদম নেপাহৰিব এইটোৱে আছিলে আজিৰ ভিডিঅ' আশা কৰিছোঁ ভাল পাইছে চাই ৰেচিপিটো কেনেকুৱা পাইছে কমেণ্টত জনাবলৈ নেপাহৰিব আৰু ভিডিঅ'টো এইটোৱে আছিলে যদি ভাল পাইছে লাইক এটা কৰিব কমেণ্ট কৰিব আৰু চেনেলটো নতুনকৈ চাই আছে যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ আহিছোঁ বাই বাই